এসপ্তাহৰ ভিতৰত ওৰ পৰিব সকলো জল্পনা কল্পনা, অপেক্ষা মাথো সঠিক দিন বাৰ আৰু ক্ষণলৈ। কংগ্ৰেছী বিধায়ক সুশান্ত বৰগোহাঁই আহিব বিজেপিলৈ। ৰূপজ্যোতি কুৰ্মীৰ পিছত বিজেপি গমনৰ বাট প্ৰশস্ত হৈছে কংগ্ৰেছী বিধায়ক সুশান্ত বৰগোহাঁইৰ। ND24ৰ সম্পাদক ৰাজদীপ বাইলুং বৰুৱাৰ আজিৰ পৰ্যবেক্ষণ অনুষ্ঠানত কংগ্ৰেছী বিধায়ক সুশান্ত বৰগোহাঁয়ে কৰা কেতবোৰ মন্তব্যৰ পাছতে বিষয়টোৱে লাভ কৰিছিল অধিক চৰ্চা। আৰম্ভ হৈছিল সুশান্ত বৰগোহাঁইৰ বিজেপি গমনৰ জল্পনা কল্পনাৰ। এতিয়া এই সকলো জল্পনা কল্পনাৰ অন্ত পেলাই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই সুশান্ত বৰগোহাঁইৰ বিজেপি আগমন নস্যাত নকৰি ক'লে এসপ্তাহৰ ভিতৰত সকলো স্পষ্ট হ'ব। চলি আছে নিশ্চিতভাৱে, তেখেতে গমেই পাইছে, আপোনালোকৰ মিডিয়া যোগেও মই গম পাইছোঁ। এসপ্তাহ ৰখক, আপোনালোকে গোটেই ক্লিয়াৰ হৈ যাব। উপ নিৰ্বাচনৰ বাবে এটা বা দুটা সমষ্টি বৃদ্ধি হ'ব পাৰে বুলি মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতিৰ। শুকুৰবাৰে ৰাজ্যিক বিজেপিয়ে মৰিয়নি, মাজুলী, তামোলপুৰ আৰু গোসাঁইগাঁৱত হ'বলগীয়া বিধানসভাৰ উপ নিৰ্বাচনৰ বাবে গঠন কৰিছে সমিতি। এই সমিতিয়ে সমষ্টিসমূহ তদাৰক কৰি দাখিল কৰিব প্ৰতিবেদন। চাৰিটা সমষ্টিৰ ভিতৰত তামোলপুৰ আৰু গোসাঁইগাঁৱত প্ৰাৰ্থিত্ব দিব UPPL-এ। মৰিয়নি সমষ্টিৰ প্ৰাৰ্থী কোন হ'ব ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে স্পষ্টকৈ নক'লেও মাজুলীৰ বাবে সৰ্বানন্দ সোণোৱালৰ দৰে নিষ্ঠাবান নেতাৰ সন্ধান বিজেপিৰ। যিহেতু দুটা UPPL-এ খেলিবই, BTC-ৰ চিট তেওঁলোকেই খেলিছিল, বাকী ভাৰতীয় জনতা পাৰ্টীৰ যেনেকৈ আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ সমষ্টিত, তাতো আমি এজন উপযুক্ত প্ৰাৰ্থী দিব লাগিব, যিজনৰ বলিষ্ঠ নেতৃত্বত বা যিদৰে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মাজুলীবাসীক সেৱা কৰিছিল, ঠিক তেনেকুৱা এজন প্ৰতিনিধি আমি তাত দলে মনোনয়ন কৰিব লাগিব। এই ক্ষেত্ৰত আমাৰ ৰাষ্ট্ৰীয় সমিতি আছে, আমি গোটেই জ্যেষ্ঠ নেতৃবৃন্দ বহি মাননীয় মুখ্যমন্ত্ৰীৰ বলিষ্ঠ নেতৃত্বত এইখিনি কাম আমি কৰিব লাগিব। এতিয়া কেন্দ্ৰীয়লৈ কোনো চৰ্চা হোৱা নাই। ৰাজ্যিক বিজেপিৰ সভাপতিয়ে মৰিয়নিৰ প্ৰাৰ্থীৰ কথা উল্লেখ নকৰিলেও মৰিয়নি সমষ্টিৰ দায়িত্ববাহী মন্ত্ৰী পীযুষ হাজৰিকাই মৰিয়নিৰ প্ৰাৰ্থী সন্দৰ্ভত ইতিপূৰ্বে কৰিছে এই মন্তব্য। মৰিয়নি সমষ্টিৰ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াক আমি বিজেপিৰ দলে দুবাৰো হৰুৱাব নোৱাৰিলোঁ। আমাৰ দুবাৰ যেতিয়া আমি অসমত চৰকাৰ বনালোঁ, ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াক হৰুৱাব পৰা নাই। ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াৰ নিজাটো আছেই, লগত BJP আছোঁ। মুঠৰ ওপৰত এতিয়া বিধানসভাৰ উপ নিৰ্বাচনৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিছে ৰাজ্যিক বিজেপিয়ে। সমান্তৰালভাৱে থাউৰা সমষ্টিৰ কংগ্ৰেছী বিধায়ক সুশান্ত বৰগোহাঁইৰ বিজেপি গমনৰ বাটো হৈছে প্ৰশস্ত। ভিডিঅ' জাৰ্ণেলিষ্ট নৱডেকাৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।